হিমন্ত বিশ্ব শর্মা যে এজন ব্যর্থ, তেওঁ যে সন্মুখসকল যুঁজিব পৰা তেওঁ সাহস নাই পুনৰবাৰ প্ৰমাণ হ'ল। আজি আমি প্ৰতিবাদ কৰিবলৈ আহোঁতে আমি অনা দুটা যুমুঠি প্ৰতিবাদ কৰাৰ আগতেই শিৱসাগৰ জিলা প্ৰশাসনে আমাৰ পৰা কাঢ়ি লৈছে। তাৰমানে হিমন্ত বিশ্ব শর্মা যে এজন ভয়াতুৰ মুখ্যমন্ত্রী সেই কথাটো পুনৰবাৰ কিন্তু আজি প্ৰমাণ হ'ল। আজি আমি বিল আছে জানা শিৱসাগৰ জিলা সমিতিয়ে পেট্ৰল ডিজেলকে ধৰি অত্যাৱশ্যকীয় সামগ্ৰী মূল্য বৃদ্ধি প্ৰতিবাদত আৰু গুড় সুৰক্ষা আইন বাতিলৰ দাবী আজি আমি প্ৰতিমূৰ্তি প্ৰতিকৃতি দাহ কৰা আমি কাৰ্যসূচী লৈছিলোঁ। কাৰণ এতিয়া এই চৰকাৰখনে ডকাইতো এইদৰে লুণ্ঠন নচলায় যিধৰণে এই চৰকাৰখনে আমাৰ সাধাৰণ দৰিদ্ৰ শ্ৰেণী নাগৰিকৰ তেজ জুৰি খাইছে। আজি এটা ৰন্ধন গেছৰ মূল্য 1000 টকা, 1 লিটাৰ পেট্ৰলৰ মূল্য 100 টকা, 1 লিটাৰ ডিজেলৰ মূল্য 100 টকা, 1 লিটাৰ মিঠাতেলৰ মূল্য আজি 250 টকা। কিন্তু এই কথাবিলাক হিমন্ত বিশ্ব শর্মা নেতৃত্বাধীন বিজেপি চৰকাৰখনৰ এই কথাবিলাক শুনিবলৈ তেওঁলোকৰ সময় নাই। তেওঁলোক মাথো ব্যস্ত গৰু আৰু গাহৰিক লৈ। বিগত 5টা বছৰ এই বিজেপি চৰকাৰখনে বিগত 5টা বছৰ আজমলৰ কথা কৈ সভ্যতাৰ কথা কৈ পাৰ কৰিলে। এতিয়া যদি অনাগত 5টা বছৰ পুনৰ হিমন্ত বিশ্ব শর্মাৰে গৰু আৰু গাহৰি বিষয় হিচাপে লৈ যদি পাৰ কৰিব পাৰিম বুলি ভাবিছে, এয়া হ'বলৈ দিয়া নহ'ব, এয়া হ'বলৈ দিয়া নহ'ব। আৰু আমি এনে ভণ্ডামি সহ্য নকৰোঁ। অসমৰ ৰাইজৰ জ্বলন্ত সমস্যাসমূহৰ ওপৰত গুৰুত্ব দিব লাগিব, মূল্যবৃদ্ধি ৰোধ কৰিব লাগিব। যদি মূল্যবৃদ্ধি ৰোধ কৰিব নোৱাৰে হিমন্ত বিশ্ব শর্মাই পদত্যাগ কৰক, কাৰণ আমাক এনেকুৱা অকমান্য ব্যৰ্থ পৰিকল্পনাহীন মুখ্যমন্ত্ৰী নালাগে। দ্বিতীয়তে গো সুৰক্ষা আইন বাতিল কৰিব লাগিব, গো সুৰক্ষা আইন বাতিল কৰিব লাগিব। গুৰু সুৰক্ষা আমি কোনো কাৰণে মানি ল'ব নোৱাৰোঁ। লকডাউনে জোৰলা কৰা ৰাজ্যত ইতিমধ্যে বিভিন্ন জাতীয় দল সংগঠনৰ লগতে শাসনাধিষ্ঠ চৰকাৰৰ বিৰোধী দলেও ইতিমধ্যে মূল্য বৃদ্ধিৰ যি আকাশলংঘীয়ে সৰ্বসাধাৰণ ৰাইজক জোৰলা কৰিছে তাৰ কাৰণে সৰ্বত্ৰে প্ৰতিবাদ কৰি আছে। কিন্তু সমান্তৰালভাৱে গো সুৰক্ষা আইন 2021ক লৈও এতিয়া সৰ্বত্ৰে চৰ্চা হৈ আছে। আৰু বৰ্তমান আমি শিৱসাগৰৰ দলমুখ চাৰিআলিত উপস্থিত হৈ আছোঁ। শিৱসাগৰৰ বীৰ লাচিত থানা জিলা সমিতিয়ে আজি এক বিশেষ কাৰ্যসূচী ইয়াত হাতত লৈছে। ডিজেল পেট্ৰলৰ লগতে ইন্ধনজাত যি সামগ্ৰী আছে তাৰ আকাশলংঘী যি মূল্য, খাদ্য সামগ্ৰীৰ যি মূল্য বৃদ্ধিয়ে সৰ্বসাধাৰণ ৰাইজৰ মূৰত ৰাম টাঙোন মাৰিছে। সমান্তৰালভাৱে গো সুৰক্ষা আইন 2021ক বাতিল কৰাৰ বাবে এক প্ৰতিবাদ কাৰ্যসূচী হাতত লৈছে। আমি তেওঁলোকৰ সৈতে কথা পাতিবলৈ চেষ্টা কৰিম। এক বিক্ষোভ প্ৰতিক্ৰিয়া ইয়াত দেখিবলৈ পোৱা গৈছে।